এটা ৰৈ আছে গুড ইভিনিং ছাৰ দি দিলে এটাই টিচাৰ বিশ্বজিৎ পুৰা এক্টিভ অ'কে অলৰেডি জইন কৰিছে বহুতে 5 December. Okay. Hello everyone. Welcome to Impact Career Tutorials. আজি আমি আমাৰ social studies or next part কৰিবলৈ গৈ আছো. That is part 5. ঠিক আছে? আমি আমাৰ ADRE কাৰণে কেইটামান social studies or classes আনি আছিলো আৰু social studies classes আনি গৈ থাকিমগে. ঠিক আছে? Mainly আমি SCRT or SEBA board or history কিতাপ চাই আছিলোগে. ঠিক আছে? And history class 10 or যিমানখিনি আমাৰ ইনসাইড কোৱেশ্চনছ আছিলে প্লাস আউটসাইড কোৱেশ্চন যিমানখিনি আছিলে গোটেইখিনি আমি কভাৰ কৰিছোগে ঠিক আছে অল ৰাইট আমাৰ ফাৰ্স্ট কোৱেশ্চন হৈ গল when did the Cripps mission come to India ইণ্ডিয়াত Cripps mission প্ৰথমবাৰ কেতিয়া আহিছিলে প্ৰথমবাৰ নহয় মানে Cripps mission ইণ্ডিয়াত কেতিয়া আহিছিলে হেতুৱে কোৱেশ্চন হুদা হৈছে ইয়াত ঠিক আছে সো এই আনসাৰটো কি হ'ব what will be the answer Cripps mission ইণ্ডিয়ালে আহিছিলে in the month of March 1942 ঠিক আছে March 1942 Cripps mission ইণ্ডিয়ালে আহিছিলে বেসিক্যালি 1942 বুলি ক'ব পাৰো আমি ঠিক আছে 1942 Cripps mission ইণ্ডিয়ালে আহিছিলেগে ঠিক আছে ওকে Cripps mission ইণ্ডিয়ালে যেতিয়া আহিছে ইণ্ডিয়ালে অহা টাইমত ওয়ার্ল্ডত কি চলি আছে Cripps mission যেতিয়া ইণ্ডিয়ালে আহিছে ওয়ার্ল্ডত সেকেন্ড ওয়ার্ল্ড ওয়ার চলি আছিলেগে ঠিক আছে সেকেন্ড ওয়ার্ল্ড ওয়ার চলি আছিলেগে ঠিক আছে আচ্ছা সেকেন্ড ওয়ার্ল্ড ওয়ার আৰম্ভণি কেতিয়া হৈছিলে 1939 কোনটো মাহত হৈছিলে কোনটো মাহত আৰম্ভণি হৈছিলে যিসকলে লাইভ চাই আছে গুড ইভিনিং টিচাৰ বিশ্বজিৎ নাও টেল মি সেকেন্ড ওয়ার্ল্ড ওয়ার কোনটো মাহত আৰম্ভ হৈছিলেগে সেকেন্ড ওয়ার্ল্ড ওয়ার আৰম্ভ হোৱা মাহটো আছিল সেপ্টেম্বৰ ঠিক আছে সেপ্টেম্বৰ মাহত সেকেন্ড ওয়ার্ল্ড ওয়ার আৰম্ভ হৈছিল যেতিয়া হিটলাৰ মিন্স জাৰ্মানীয়ে যেতিয়া জাৰ্মানীয়ে পোলেণ্ডত অ্যাটাক কৰিছিলগে ঠিক আছে হেতু টাইমত সেকেন্ড ওয়ার্ল্ড ওয়ার আৰম্ভ হৈছিল ফাইন ওকে আচ্ছা Cripps mission সাকসেসফুল হৈছিল নে হোৱা নাছিল was it successful or not it was not successful ঠিক আছে Cripps mission was not successful okay yes teacher Bishwajit 1939 amar hetu question detail discuss korle etu question e hoy right when did the second world war break out the second world war broke out in the year 1939 in the month of September ঠিক আছে সেপ্টেম্বৰ মাহত আৰম্ভ হৈছিল এটু লগত আৰু এটা কোৱেশ্চন হুদু মই যে সেকেন্ড ওয়ার্ল্ড ওয়ারত দুটা পাৰ্টি আছিলেগে দুটা সাইড আছিলেগে রাইট what were the two sides যি সকলে অনলাইন চাই আছা what were the two sides of the second world war এটা হৈ গল allied power এটা হৈ গল axis power now tell me who are the countries in the allied power কোনলা country আছিলে who are the countries in the allied power who are the countries in the allied power allied power কোন কোন আছিলে yes teacher Bishwajit allied or axis আছিলে but allied or country কোন বিলাক আছিলে allied or আছিলে ইংল্যান্ড যেটো আমি সবে গম পাও USA তাৰ পিছত ৰাছিয়া or you can say USSR and France ঠিক আছে axisত কোন বিলাক পাৱাৰ আছিলে axisত জাৰ্মানী জাপান ইটালী ঠিক আছে জার্মানি জাপান আৰু ইটালী আছিলেগে ঠিক আছে yes পলাশ it is axis USA UK no axisত আছিলে জার্মানি অটোমান এম্পায়াৰ টিচাৰ বিশ্বজিৎ অটোমান এম্পায়াৰ তোমাৰ ফাৰ্স্ট ওয়ার্ল্ড ওয়াৰত আছিলে সেকেন্ড ওয়ার্ল্ড ওয়াৰত জার্মানি জাপান এন্ড ইটালী আছিলেগে ঠিক আছে it was জার্মানি জাপান এন্ড ইটালী ঠিক আছে ওকে আৰু এটা বস্তু কি কয়
let me ask you one more question. আজি দিনত আমাৰ G7 ইয়াত থকা কান্ট্ৰি কোনখিনি ইনভলভ হৈ আছে? আজিৰ দিনত G7 ইনভলভ হোৱা কান্ট্ৰি কোনখিনি আছে ইয়াৰ পৰা? US আছে আৰু এই তিনটাই আছে, জাৰ্মানী, জাপান, ইটালী, তিনটাই G7 ইনভলভ হৈ আছে। ঠিক আছে, G7 আৰু কোনবিলাক কান্ট্ৰি আছে? G7 সাতটা কান্ট্ৰি থাকিব। ইয়াত কেইটা হৈছে? 1 2 3 and 4 হৈছে। ঠিক আছে, আৰু ইংলেণ্ডো আছে G7 আৰু কি আছে? কেনেডা আৰু one more, sure, যিসকলে লাইভ চাই আছা মোক জনাবা। প্লিজ টেল মি কি কয় কেতিয়া হৈ আছে, কি কয় কি কান্ট্ৰি ইনভলভ হৈ আছে? ঠিক আছে, ওকে। তাৰপিছত আমি আগবাঢ়ো আগলৈ। Who was the Prime Minister of England in 1942? 1942 ইংলেণ্ডৰ প্ৰাইম মিনিষ্টাৰ কোন হৈ আছিলেগে? In 1942 the Prime Minister of England was Winston Churchill. ঠিক আছে, it was Winston Churchill. Clement Attlee 1945 ত হৈছিলেগে প্ৰাইম মিনিষ্টাৰ। ঠিক আছে, ক্লিমেণ্ট এটলি 1945 ত প্ৰাইম মিনিষ্টাৰ হৈছিলেগে। ঠিক আছে, ঋষি সুনাক হ'ব নোৱাৰে, ঋষি সুনাক was the former prime minister. ঠিক আছে, আৰু বৰিছ জনসনো হ'ব নোৱাৰে, বৰিছ জনসন এই কেইবছৰ মানত আগত আছিলেগে। ঠিক আছে, এতিয়া মোৰ কোৱেশ্চন হৈছে সবৰ কাৰণে, এতিয়া কোৱেশ্চন হৈছে আমাৰ প্ৰেজেন্ট ইউকে প্ৰাইম মিনিষ্টাৰ কোন হয়? Who is the present prime minister of UK? Yes, Ankit Gogoi, it is option D. Teacher Bishwajit, Winston Churchill hoy. ঠিক আছে, now tell me who is the present prime minister of UK? একদম রিসেন্টলি চেঞ্জ হৈছেগে, একদম রিসেন্টলি এমাহ মান হৈছেগে। ঠিক আছে, যদি মনত নৰয়গে you have to remember a simple word, that is star. ঠিক আছে, star word to মনত ৰাখিলে আমি নতুন প্ৰাইম মিনিষ্টাৰ অফ ইউকে ৰ নামটো মনত থব পাৰিমগে। ঠিক আছে, বিকজ অপচনত যদি কোৱেশ্চন আহে who is the new prime minister of England, তো আমি অকল star word টো বিচাৰিব লাগে, star word। ঠিক আছে, বিকজ তাৰ নাম হৈছে কেৰ ষ্টাৰমাৰ। ঠিক আছে, কেৰ ষ্টাৰমাৰ নাম হৈছে, আৰু ইয়াত ষ্টাৰ বিচাৰি পালে আমি অপচন কাৰেক্ট পাই যামগে। ঠিক আছে, উইল গেট টু দ্য কাৰেক্ট অপচন। ঠিক আছে, ওকে। নেক্সট হৈ গ'ল, which movement was launched by Mahatma Gandhi after the failure of the Cripps mission? চোৱা, ক্ৰিপছ মিছন যিটো মিছন আছিলে 1942 ক্ৰিপছ মিছনৰ পৰা আমি বহুত বেছি আশা কৰিছিলোগে। ইয়েছ, টিচাৰ বিশ্বজিৎ, ইট ইজ কেৰ ষ্টাৰমাৰ। ঠিক আছে, সো আমি ক্ৰিপছ মিছনৰ পৰা বহুত বেছি আশা কৰিছিলোগে, বাট যেতিয়া ক্ৰিপছ মিছন ফেইল হৈছেগে, ফেইল হোৱাৰ পিছত আমি কি হ'ল, নিৰাশ হৈ গ'লোগে, আমি বহুত বেছি ডিসএপইণ্ট হলোগে। আৰু ডিসএপইণ্টমেণ্ট ফেচ কৰাৰ পিছত মহাত্মা গান্ধীয়ে কি কৰিলে, তেওঁৰ 3 নম্বৰ ডাঙৰ নেশ্যনেল মুভমেণ্ট লঞ্চ কৰিছিলেগে, যাৰ নাম আছিলে কুইট ইণ্ডিয়া মুভমেণ্ট। ঠিক আছে, সো দ্যাট মিনছ ক্ৰিপছ মিছন ফেইল হোৱা কাৰণে কুইট ইণ্ডিয়া মুভমেণ্ট লঞ্চ কৰা হৈছিলে। বাট আমি সেইটো জানিব লাগে যে কুইট ইণ্ডিয়া মুভমেণ্ট লঞ্চ কৰা বেলেগ কিছুমান কাৰণো আছিলেগে। ঠিক আছে, অকল ক্ৰিপছ মিছন ফেইলিয়াৰ নহয়, কুইট ইণ্ডিয়া মুভমেণ্ট লঞ্চ কৰা বেলেগ কেইটামান কাৰণ আছিলে। দ্যাট ইজ জাপান হেড জইন দ্য ছেকেণ্ড ৱৰ্ল্ড ৱাৰ, আৰু জাপানে কি কৰিছিলে, একেবাৰে বাৰ্মালৈকে আহি পাই গৈছিলে। ঠিক আছে, সেইটো কাৰণে আমি ভয়তে ব্ৰিটিছক কৈছিলো যে তহঁতি ইণ্ডিয়া এৰি গুচি যাগে। ঠিক আছে, বিকজ যদি তহঁতি থাক, জাপানে তহঁতক বিচাৰি আহি ইণ্ডিয়া ওলাব। ঠিক আছে, সেইটো আছিলে। প্লাছ আমাৰ ইণ্ডিয়ান মানুহখিনিয়ে, ইণ্ডিয়ান লিডাৰ্ছবিলাকে বিলিভ কৰিছিলে, এটা বস্তু বিশ্বাস কৰিব ধৰিছিলে যে এতিয়া ব্ৰিটিছ চৰকাৰে ইণ্ডিয়াক চলাব পৰা যিটো ক্ষমতা আছিলে সেইটো নাইকিয়া হৈ গৈছে। ঠিক আছে, বিকজ বিশ্বযুদ্ধত সিহঁতি চব পইচা ঢালি দিছেগে। ঠিক আছে, সেইটো কাৰণে আমি কুইট ইণ্ডিয়া মুভমেণ্ট লঞ্চ কৰিছিলোগে। যাৰ শ্লোগেন কি আছিলে?
ডু অৰ ডাই কৰো ইয়া মাৰো ঠিক আছে yes Palash it is quit India movement ঠিক আছে yes teacher Biswajit it was from the Gwalior tank Maidan so quit India movement was launched from the Gwalior tank Maidan যাক কি বুলি কোৱা হয় আগষ্ট ক্ৰান্তি ময়দান বুলিও কয় ঠিক আছে আৰু আগষ্ট ক্ৰান্তি ময়দানৰ যেটো কোৱেশ্চন আছিলে হেতু লাষ্ট ইয়াৰ ADRE 1 ত প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন আছিলে ঠিক আছে সো গোৱালিয়ৰ ট্যাঙ্ক বা আগষ্ট ক্ৰান্তি ময়দানৰ কোৱেশ্চনটো যোৱা বছৰ মানে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন আছিলে ঠিক আছে সো নন কোঅপাৰেশন মুভমেন্ট কথা ক'বলৈ গলে 1920 লঞ্চ হৈছিলে সিভিল ডিসঅবিডিয়েন্স 1930 লঞ্চ হৈছিলে ডান্ডি মাৰ্চৰ পৰা স্টার্ট হৈছিল এটো রাইট সবৰমতি আশ্ৰম টু ডান্ডি যেটা গান্ধীয়ে কি কৰিছিলে সল্ট ল ব্ৰেক কৰিছিলে ব্ৰেক কৰাৰ পিছত সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট স্টার্ট কৰিছিলেগে স্বদেশী মুভমেন্ট কেতিয়া আহিছিলে 1905 ত যেটা বেঙ্গল পার্টিশন কৰা হৈছিলেগে ঠিক আছে আফটার দা পার্টিশন অফ বেঙ্গল স্বদেশী মুভমেন্ট ওয়াজ লঞ্চ ওকে নেক্সট when was the resolution of the quit India movement passed আমি জানিব লাগে যে মাৰ্চ আৰু এপ্ৰিল 1942 মাৰ্চ আৰু এপ্ৰিল 1942 কি হৈছিলেগে ক্ৰিপছ মিশন ফেল হৈছিলেগে সো আমি খঙতে কি কৰিলো যদি যেহেতু ক্ৰিপছ মিশন ফেল হৈছেগে হে খঙতে আমি 8 আগষ্ট 1942 মানে 2-3 মাহৰ পিছত মহাত্মা গান্ধীয়ে কি কৰিলে কুইট ইণ্ডিয়া মুভমেন্ট লঞ্চ কৰি দিলেগে ঠিক আছে বাট আনফৰচুনেটলি তাৰ ভেৰি নেক্সট ডে গুটে লিডাৰ বিলাকক এৰেষ্ট কৰা হৈছিলেগে ঠিক আছে হেতু কাৰণে কি বুলি কোৱা হয় কুইট ইণ্ডিয়া মুভমেন্ট ইজ এ লিডাৰলেছ মুভমেন্ট তাৰ কোনো লিডাৰ নাছিলেগে বিকজ 8 আগষ্টত মুভমেন্ট লঞ্চ কৰা হৈছিলে 9 আগষ্টৰ দিনা গুটে লিডাৰ বিলাকক এৰেষ্ট কৰি লোৱা হৈছিলে ঠিক আছে অলৰাইট নেক্সট হৈ গল সুভাষ চন্দ্ৰ বোস ৰিভাইভ দা ইণ্ডিয়ান নেশনাল আৰ্মি or the Azad Hind Fauj in 1943 with the help of which nationalist leader ঠিক আছে Azad Hind Fauj or he took the help of Rash Bihari Bose ঠিক আছে he took the help of Rash Bihari Bose ঠিক আছে yes you are correct teacher Biswajit you are correct Ankit Gogoi yes it is option B ঠিক আছে next হৈ গল who first conceived the idea of Indian National Army who first conceived the idea of Indian National Army idea to conceive কৰা মানুহজন হৈছিলে ক্যাপ্টেন মোহন সিং ঠিক আছে যে ইন্ডিয়াৰ এটা নিজৰ আৰ্মি থাকিব লাগে আজাদ হিন্দ ফৌজ থাকিব লাগে হে আইডিয়া দিয়া মানুহটো হৈছিলে ক্যাপ্টেন মোহন সিং ঠিক আছে অলৰাইট নেক্সট হৈ গল in March 1942 a conference of expatriate Indians was held in Tokyo which led to the formation of expatriate মানে কি এনেকুৱা লিডাৰ্স যিবিলাক বাহিৰত থাকে ঠিক আছে এনেকুৱা লিডাৰ্স যিবিলাক দেশৰ বাহিৰত থাকে ঠিক আছে দেশৰ বাহিৰত গৈ নিজৰ এক্টিভিটি বিলাক কৰি থাকে পলিটিক্যাল এক্টিভিটি বিলাক হেতক এক্সপাট্ৰিয়েট লিডাৰ্স বুলি কোৱা হয় ঠিক আছে আৰু এনেকুৱা এক্সপাট্ৰিয়েট লিডাৰ্স বিলাকৰ এটা মিটিং হৈছিলে in 1942 আৰু এই মিটিংত হেতি কি ফৰ্ম কৰিছিলে হেতি ইন্ডিয়ান ইন্ডিপেন্ডেন্স লীগ ফৰ্ম কৰিছিলে এই কোৱেশ্চনটো ইম্পৰ্টেন্ট হ'ব প্লিজ ৰিমেম্বাৰ দা কোৱেশ্চন ভেৰি প্ৰপাৰলি ঠিক আছে এনেকুৱা কোৱেশ্চন বিলাক কমন নাথাকে ঠিক আছে সো এনেকুৱা কোৱেশ্চন বিলাক কমন নহয় হেতু কাৰণে যদি এক্সামত আহে সো বহুতে কি কৰে এনেকুৱা কোৱেশ্চন এৰি থৈ আহে মিস কৰে ঠিক আছে সো আমি এটা বস্তু চাব লাগে ইয়াৰ মাজতে এটা বস্তু মনত পৰিছে কাৰণে মই কৈ দিছো এটা বস্তু সোৱা আমাৰ মক টেষ্টত আমি যিখিনি মক টেষ্ট ডিজাইন কৰিছো আমি মক টেষ্টত কেটামান বস্তু ইনক্লুড কৰিছো ঠিক আছে এনেকুৱা কেটামান কোৱেশ্চন থাকিব মক টেষ্টত যিখিনি কোৱেশ্চন সবে অ্যাটেম্প কৰিব পাৰিব ঠিক আছে এনেকুৱা কেটামান কোৱেশ্চনছ থাকিব মক টেষ্টত যিখিনি কোৱেশ্চনছ কি হ'বগে অকল যিখিনি পঢ়িছে সিহঁতি অ্যাটেম্প কৰিব পাৰিব ঠিক আছে আৰু আমাৰ মক টেষ্টত এনেকুৱা কোৱেশ্চনো থাকিব যিখিনি যিবিলাক কোৱেশ্চনছ কোনো অ্যাটেম্প কৰিব নোৱাৰিব আৰু এক্সামটো এই সিস্টেমটো হয় কিন্তু এক্সামটো তেনেকুৱাই পেপাৰ কটা হয় গম পাইছা এক্সামত যেটো পেপাৰ কটা হয় তাত এনেকুৱা কোৱেশ্চনছ কেটামান থাকিব যিখিনি কোৱেশ্চনছ কোনো অ্যাটেম্প কৰিব নোৱাৰিব ঠিক আছে এন্ড উই এডভাইস ইউ যদি এনেকুৱা বহুত টাফ কোৱেশ্চনছ আহে সো প্লিজ লিভ দোজ কোৱেশ্চনছ ঠিক আছে ডু নট টাচ দোজ কোৱেশ্চনছ ঠিক আছে এবাৰ তোমালোকে যেটা মক টেষ্ট দিবা যিসকলে ইয়াত বহি আছা তোমালোকক কৈছো আৰু যিসকলে অনলাইন পাৰচেজ কৰিছা মক টেষ্ট তোমালোককো কৈছো যে যেতিয়া আমাৰ মক টেষ্ট এপিয়াৰ কৰিবা তোমালোকে গম পাবা যে কেনেকুৱা ধৰণৰ কোৱেশ্চনছ আহিছেগে ঠিক আছে এনেকুৱা কোৱেশ্চনছ ডেফিনেটলি থাকিব যিখিনি কোৱেশ্চনছ কোনো অ্যাটেম্প কৰিব নোৱাৰিব ঠিক আছে মই জিকে পাৰ্টৰ কথাটো কৈছো বিকজ জিকে লগত জড়িত হৈ আছো কাৰণে জিকে পাৰ্টৰ কথাটো কৈছো ঠিক আছে ওকে
Next হৈ গ'ল in Singapore on October 21, 1943, who formed the provisional government of free India? Provisional government কথা যদি পাতিবলৈ যাওঁ, provisional government কোনে ফৰ্ম কৰিছিলে? Provisional government of free India ফৰ্ম কৰা মানুহজন আছিলে সুভাষ চন্দ্ৰ বোস, ঠিক আছে? সুভাষ চন্দ্ৰ বোস. Yes, teacher Biswajit, Aruna Ashraf Ali was an important women leader during the Quit India movement. এটো বস্তু হয়, ঠিক আছে? So, দেখিবা, in Singapore on October 21, Azad Hind Fauj কোনে ফৰ্ম কৰিছিলে? Provisional government ফৰ্ম কৰা মানুহজন আছিলে সুভাষ চন্দ্ৰ বোস, ঠিক আছে? Okay. Whose famous slogan was give me blood and I shall give you freedom? কোনে দিছিলে? So, give me blood and I shall give you freedom. এই বস্তুটো মহাত্মা গান্ধী কেতিয়াও হ'ব নোৱাৰে, because Mahatma Gandhi believed in non-violence. ঠিক আছে? নেহৰু হ'ব নোৱাৰে, none of the above হ'ব নোৱাৰে. It will be Subhash Chandra Bose. ঠিক আছে? Okay. Who was the Viceroy of India in 1945? 1945 what India's Viceroy কোন আছিলে? Who was the Viceroy of India? Irwin হ'ব নোৱাৰে, because Irwin কেতিয়া আছিলে? Civil disobedience movement টাইমত আছিলে, and এজন Viceroy ইমান দিনলৈকে কেতিয়াও নাথাকে, ঠিক আছে? Next হৈ গ'ল উইলিয়াম বেন্টিক. উইলিয়াম বেন্টিক Viceroy নাছিলেগে, he was the Governor General of India, ঠিক আছে? He was not Viceroy, he was the Governor General of India, ঠিক আছে? Canning was the first Viceroy, ঠিক আছে? Canning was the first Viceroy, ঠিক আছে? So, answer কি হ'ব? Wavell, ঠিক আছে? যদি তোমালোকে ইণ্ডিয়ান হিষ্ট্ৰী আৰু ভালকে পঢ়া, দেন তোমালোকে এটা প্ল্যান বিষয় পঢ়িবা যাৰ নাম হ'ব Wavell প্ল্যান, ঠিক আছে? যাৰ নাম হ'ব Wavell প্ল্যান, ঠিক আছে? সো Wavell প্ল্যানৰ বিষয় পঢ়িলে দ্যাট মিন্স Viceroy Wavell, ঠিক আছে? 1945 ইয়াৰটো আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হয়, প্লাছ ৱৰ্ল্ড হিষ্ট্ৰীৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হয়, বিকজ 1945 ত কি হৈছিলে? 1945 ত সেকেন্ড ৱৰ্ল্ড ৱাৰ শেষ হৈছিলে। কেনেকৈ শেষ হৈছিলে? হিৰোশ্বিমা নাগাসাকি যেতিয়া এটম বম্ব কৰিছিলে, ঠিক আছে? কোনে পেলাইছিলে? USA এটম বম্ব পেলাইছিলে, ঠিক আছে? হিৰোশ্বিমা নাগাসাকিত এটম বম্ব বিলাকৰ নাম কি আছিলে? লিটল বয় এণ্ড ফ্যাট ম্যান, ঠিক আছে? ওকে, তাৰপিছত USA কি কয় জাপানে সাৰেন্ডাৰ কৰা দিনটো কি আছিলে? হোৱাট ৱাজ দ্য ডেট, এক্সাক্ট ডেট? সেই দিনটো আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হয়। Yes, it is 15th August, ঠিক আছে? 15th August 1945 ত জাপানে সাৰেন্ডাৰ কৰিছিল, ঠিক আছে? অলৰাইট, তাৰপিছত আমি জানিব লাগে যে 1945 ত আৰু এটা ইম্পৰ্টেন্ট ইন্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনো ফৰ্ম হৈছিলে, যাৰ নাম কি আছিলে? ইউনাইটেড নেশ্যনছ, ঠিক আছে? UN, ইউনাইটেড নেশ্যনছ ফৰ্ম হৈছিলে, ঠিক আছে? ওকে, ইউনাইটেড নেশ্যনছৰ আগৰ ভাৰ্জনটো কি আছিলে? What was the previous version of United Nations? So, United Nations দায়িত্ব কি আছিলে? United Nations দায়িত্ব হেতু আছিলে যে United Nations তৃতীয় বিশ্বযুদ্ধ বা থাৰ্ড ৱৰ্ল্ড ৱাৰ ৰখাই দিব, and it has been very successful in that objective, right? But তাৰ আগৰ বডিটোৰ নাম কি আছিলে? What was the previous body? League of Nations, ঠিক আছে? League of Nations, okay? তাৰ আগৰ বডিটোৰ নাম আছিলে লিগ অফ নেশ্যনছ। লিগ অফ নেশ্যনছৰ অবজেক্টিভ এইটোৱে আছিলে যে লিগ অফ নেশ্যনছে কি কৰিব? সেকেন্ড ৱৰ্ল্ড ৱাৰ ৰখাব, বাট সেকেন্ড ৱৰ্ল্ড ৱাৰ ৰখিলে জানো? নৰখিলে, হ'লগে, ৰাইট? সো ইট ফেইলড ইটছ অবজেক্টিভছ, ঠিক আছে? অলৰাইট, নেক্সট ওয়া, হু বিকেম দ্য প্ৰাইম মিনিষ্টাৰ অফ ইংলেণ্ড ইন দ্য 1945 জেনাৰেল ইলেকশ্যনছ অফ ইংলেণ্ড? 1945 ত ইংলেণ্ডত কি হৈছিলে? ইলেকশ্যনছ আছিলেগে, ইলেকশ্যনছ, ঠিক আছে? ইলেকশ্যনছ আছিলে, আৰু ইলেকশ্যনছত কনজাৰভেটিভ পাৰ্টি হাৰি গৈছিলেগে, ঠিক আছে? ইলেকশ্যনছত কনজাৰভেটিভ পাৰ্টি হাৰি গৈছিলেগে ইংলেণ্ডত, আৰু কোন জিকিছিলে? লেবাৰ পাৰ্টি জিকিছিলে। লেবাৰ পাৰ্টিৰ পৰা প্ৰাইম মিনিষ্টাৰ কোন হৈছিলেগে? ইট ৱাজ ক্লিমেণ্ট এটলি, ঠিক আছে? লেবাৰ পাৰ্টিৰ পৰা ক্লিমেণ্ট এটলি হৈছিলে। দুটা পাৰ্টি আছে ইংলেণ্ডত, এটা লেবাৰ পাৰ্টি, এটা কনজাৰভেটিভ পাৰ্টি, ঠিক আছে? বাই পাৰ্টি চিষ্টেম হয়, সেইটো কাৰণে ক্লিমেণ্ট এটলি বিকেম দ্য নিউ প্ৰাইম মিনিষ্টাৰ অফ ইংলেণ্ড এট দ্যাট টাইম, অ'কে? Next one, the new Prime Minister of England sent a mission in March 1946 to resolve the deadlock and make India a free country and provide for a constituent assembly. What was the name of the mission? Hey, mission to naam ki asilege? The name of the mission was
Cabinet Mission Plan. ঠিক আছে? The name of the plan was Cabinet Mission Plan. Okay? So মনত ৰাখিবা মনত ৰাখিবা কি কয় কেবিনেট মিছন প্ল্যান তোমাৰ কনস্টিটিউয়েন্ট এসেম্বলি ফৰ্ম কৰিছিলে ঠিক আছে কনস্টিটিউয়েন্ট এসেম্বলি So what is Constituent Assembly now? What is Constituent Assembly? Constituent Assembly কি হয়? Victor 1 কোৱা কিন্তু Constituent Assembly কি হয়? What is Constituent Assembly? So এটা বস্তু মনত ৰাখিবা 1945ত যেতিয়া ইংল্যান্ডত ইলেকশনস হৈছিলে তেতিয়া ক্লেমেন্ট এটলি জিকিছিলে আৰু তাৰ ভেৰি নেক্সট ইয়াৰ মাৰ্চ 1946ত ক্লেমেন্ট এটলিয়ে এটা মিশন পঠিয়াইছিলে ইণ্ডিয়ালে যাৰ নাম আছিল ক্যাবিনেট মিশন প্ল্যান আৰু ক্যাবিনেট মিশন প্ল্যানত এটা বস্তু কৈছিলে আমাক কৈছিলে যে তহতি কনস্টিটিউয়েন্ট এসেম্বলি বনাই লব পাৰ that means you can form the constituent assembly now tell me what is constituent assembly Exactly. Constituent Assembly was that body. Constituent Assembly was that body that had the responsibility. Of making the constitution. ঠিক আছে Constituent Assembly এটো body আছিলে যাৰ দায়িত্ব কি আছিলে constitution খন বনোৱা ঠিক আছে আচ্ছা এটা বস্তু মোক কোৱা Constituent Assembly প্ৰথম মিটিং কেতিয়া হৈছিলে ডিসেম্বৰতে হৈছিলে কোনটো ডেট আছিল 6 গৈ থাকা yes 9 ডিসেম্বৰ 1946 ত হৈছিলে ঠিক আছে 9 ডিসেম্বৰ 1946 okay now tell me who was the first temporary president of the Constituent Assembly Dr. Sachidananda Sinha ঠিক আছে Dr. Sachidananda Sinha ঠিক আছে he was the temporary president okay so actually কি আছিল গুটে Constituent Assembly ৰ ভিতৰত Sachidananda Sinha was the senior most member তেওঁ senior হোৱা কাৰণে তেওঁকে temporary president বনাই দিয়া হল but তাৰ কেদিন মানৰ পিছত permanent president কাক বনোৱা হল ৰাজেন্দ্ৰ প্ৰসাদ ঠিক আছে yes you all are correct it is 9 December 1946 ঠিক আছে আচ্ছা 6 December কি হয় it is Mahaparinirvan Divas ঠিক আছে 5 December কি হয় yes 5 December is soil day ঠিক আছে 5 December is soil day okay আচ্ছা Constituent Assembly এ কিমান টাইম লগাইছিলে কনস্টিটিউশন খন বনাবলে 2 years 11 months 18 days ঠিক আছে okay কনস্টিটিউশন খন অ্যাডপ্ট কেতিয়া কৰা হৈছিলে অ্যাডপ্ট 26 November 1949 and enforced 26 January 1950 okay what in the present day what do we celebrate 26 November as 26 November Constitution Day ঠিক আছে 26 November আজি দিনত আমি Constitution Day হিচাপে পালন কৰো ঠিক আছে 26 November we celebrate as Constitution Day okay next হৈ গল who are the members of the cabinet mission plan যেটো cabinet mission plan আহিছিলে তাৰ members কোন আছিল yes all of the above এটো informative question হয় ঠিক আছে Stafford Cripps A.V. Alexander Patrick Lawrence ঠিক আছে তেনেকে তিনটাই আহিছিলে actually combine কৰি ঠিক আছে yes teacher Bishwajit Constitution Day 2 years 11 months 18 days yes acha 10 December কি হয় 10 December কি হয় অসমৰ শহীদ দিৱস আৰু what is 10 December
কি হয় 10 ডিসেম্বৰ বহুত ইম্পৰ্টেণ্ট ডে হয় গোটেই ৱৰ্ল্ডৰ কাৰণে কোৱা কি হয় ভিক্টৰ 1 টো কোৱা হা হিন্ট লাগে হিন্ট যদি দিওঁ হিন্ট দিবলৈ হ'লে এইটো গোটেই হিউমেন মেনকাইণ্ডৰ কাৰণে বহুত ইম্পৰ্টেণ্ট ডে হয় হিউমেন বিংছৰ কাৰণে বহুত ইম্পৰ্টেণ্ট ডে হয় হিউমেন বিংছৰ অধিকাৰৰ ওপৰত কথা কোৱা হয় হা মই আনচাৰে কৈ দিছোঁ হিউমেন ৰাইটছৰ কথা কোৱা হয় হিউমেন ৰাইটছ ডে মই গোটেই আনচাৰে কৈ দিছোঁ তাৰপিছত বেলেগ য়েছ ডিজিটেল বাব্বাৰ ইট ইজ হিউমেন ৰাইটছ ডে পলাশ ইট ইজ হিউমেন ৰাইটছ ডে ঠিক আছে প্ৰিয়া ৰয় তুমি ডি কোনটো কৈছা মই ধৰিব পৰা নাই ইট ইজ হিউমেন ৰাইটছ আনচাৰ কৈ দিছোঁ মই গম পাইছা হিউমেন ৰাইটছ ডে হয় চ' এইবিলাক দিন ইম্পৰ্টেণ্ট হয় তোমালোকৰ পঢ়িব লাগে এক্সামৰ কাৰণে ঠিক আছে নেক্সট চোৱা according to the cabinet mission plan the entire India was divided into how many group of provinces মনত ৰাখিবা যেতিয়া ব্ৰিটিছ বিলাকে আমাক শাসন কৰি আছিলে তেতিয়া কি আছিলেগে হেৰু টাইমত তুমি দেখিবা there were 11 British provinces 11টা ব্ৰিটিছ প্ৰভিন্স আছিলে আৰু 11টা ব্ৰিটিছ প্ৰভিন্সেছ বেলেগ বেলেগ পাৰ্টত ডিভাইড কৰি দিয়া হৈছিলে ঠিক আছে under the cabinet mission plan so there were generally 3 groups group A group B and group C ঠিক আছে আৰু মনত ৰাখিবা অসমক গ্ৰুপ সি ৰখা হৈছিলে আসাম এণ্ড বেংগল ঠিক আছে আসাম বেংগল গ্ৰুপ সি আছিলেগে যদি তোমালোকে লক্ষ্মীকান্ত পঢ়া ইফ ইউ ষ্টাডি লক্ষ্মীকান্ত ইউ উইল ফাইণ্ড আনাদাৰ ডিভিজন দ্যাট ইজ ডিভিজন ডি ঠিক আছে য'ত আন্দামান এণ্ড নিকোবাৰ আইলেণ্ডছ এড কৰা হৈছেগে গম পাইছা তোমালোকে আন্দামান নিকোবাৰ আইলেণ্ডছ এড কৰা হৈছে বাট তুমি যদি সোশ্যাল ষ্টাডিজ পঢ়া মানে কিতাপখন পঢ়া তাত 3টা গ্ৰুপে দিয়া আছে এণ্ড গ্ৰুপ এ जो ग्रुप ए হয় গ্ৰুপ এ তুমি চাবা মাদ্ৰাজ তাৰপিছত সেন্ট্ৰেল প্ৰভিন্সেছ ইউনাইটেড প্ৰভিন্সেছ বিহাৰ এনেকুৱা জায়গাবিলাক থোৱা হৈছিল ওডিশা এনেকুৱা জায়গাবিলাক থোৱা হৈছিল বিট কি থোৱা হৈছিল বিট নৰ্থ ৱেষ্ট ফ্ৰন্টিয়াৰ প্ৰভিন্স সিন্ধ বলোচিস্তান পাঞ্জাব সিট কাক থোৱা হৈছিল সিট অসম সিট আছিল ঠিক আছে অসম কোট আছিল সিট আছিল নেক্সট ওয়া which day was observed as direct action day by Muslim League it was 16th August ঠিক আছে 16th August was celebrated as direct action day by Muslim League কিয় celebrate কৰা হৈছিল এতিয়া why direct action day why why direct action day so March 1946 কি আহিছিলে কনস্টিটিউয়েন্ট অ্যাসেম্বলি আহিছিলে মানে ক্যাবিনেট মিশন প্ল্যান আহিছিলে ক্যাবিনেট মিশনে কি পারমিশন দিলে কনস্টিটিউয়েন্ট অ্যাসেম্বলি বনোৱা পারমিশন দিছিলে ঠিক আছে সো কনস্টিটিউয়েন্ট অ্যাসেম্বলি পারমিশন যেটা দিলে হে পারমিশন দিয়া পিছত আমাৰ ইন্ডিয়াত কনস্টিটিউয়েন্ট অ্যাসেম্বলি ফর্ম হৈ গলগে আৰু হোৱা পিছত কি হলগে জুলাই মাহত মাৰ্চৰ পৰা জুলাই মাহত কনস্টিটিউয়েন্ট অ্যাসেম্বলিৰ কাৰণে ইলেকশনছ হৈছিলে ঠিক আছে আৰু ইলেকশনছত মুসলিম লীগে কম ভোট পাইছিলে আৰু কংগ্ৰেছে বেছি ভোট পাইছিলে ঠিক আছে যেটো কাৰণে মুসলিম লীগে কলে যে আমি কনস্টিটিউয়েন্ট অ্যাসেম্বলি জয়েন নকৰো আমাক কি লাগে আমাক সেপাৰেট দেশ এখন লাগে ঠিক আছে হেতু কাৰণে আগষ্ট মাহত very next month August 16 1946 ত ডাইৰেক্ট অ্যাকশন ডে পালন কৰিছিলে মুসলিম লীগে ঠিক আছে next which time was initially selected for India's independence actually originally planning মতে India independence কেতিয়া সিলেক্ট কৰা হৈছিল June 1948 ঠিক আছে it was June 1948 okay who replaced Wavell as the new Viceroy of India in March 1947 etu paribo lage it was Mountbatten ঠিক আছে who replaced Wavell Mountbatten replace korisile ঠিক আছে etu karone Mountbatten plan okay next one under which act India was divided into two dominions under which act India was divided into two dominions exactly Indian Independence Act etu keneke hobo etu hobo nware Minto Morley reforms kiman bochor agot etu hobo nware Government of India Act 1919 etu Montego Kempsford reforms right etu hobo nware
1919 so obviously Indian Independence Act আন্ডাৰতে হ'ব নহয় জানো next হৈ গ'ল what is the name of the boundary line between India and Bangladesh কেনেকে red cliff কেনেকে Duran line কেনেকে McMahon line কেনেকে red cliff হ'ব 10 degree channel কোৱা এতিয়া হেতুৱে বাকি আছে অপচনত কেনেকে red cliff how যিসকলে লাইভ চাই আছা how red cliff line দুৰান্ত হ'ব পাৰে যদি হয় sure red cliff line ঠিক আছে it is red cliff line কিয় red cliff line গম পাইছো তাৰ টাইটেল red cliff আছিল he was an engineer ঠিক আছে বাট এটা বস্তু চোৱা red cliff চোৱা যেতিয়া ইন্ডিয়া ডিভাইড হৈছে তেতিয়া কি আছিল ওয়েস্ট পাকিস্তান বাংলাদেশ নাছিলে তেতিয়া ইষ্ট পাকিস্তান আছিল বুজি পাইছা হেতু কাৰণে দুইটা ডিভাইড কৰা লাইনৰ নামও আছিল red cliff line ঠিক আছে আৰু 1971 ৰ পিছত যেতিয়া ইষ্ট পাকিস্তানৰ পৰা যেটা বাংলাদেশ হৈছেগে হে বাংলাদেশৰ ডিভাইডিং লাইনটো তোমাৰ red cliff লাইন হিচাপে থাকি গ'ল ঠিক আছে আচ্ছা McMahon লাইন কাৰ মাজত ডিভাইডিং লাইন হয় ইন্ডিয়া চাইনা দুরান লাইন ইন্ডিয়া আফগানিস্তান হৈ গ'ল ঠিক আছে অলৰাইট সো এখিনি আছিল আমাৰ আজিৰ সোশ্যাল ষ্টাডিজৰ পোৰশন থ্যাংক ইউ সো মাচ এভৰিওয়ান ইফ ইউ উড লাইক টু গেট দ্য PDF আমাৰ টেলিগ্ৰাম চেনেলৰ লিংক ডেসক্ৰিপশনত দিয়া আছে তাতে এক্সেস কৰিব পাৰিবগে থ্যাংক ইউ সো মাচ এভৰিওয়ান ষ্টে টিউনড উইথ ইম্প্যাক্ট কেৰিয়াৰ টিউটৰিয়েলছ